নমস্কাৰ সকলোকে দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰি স্বাগতম জনাইছোঁ মোৰ অন্য এটি ভিডিঅ'লৈ। আৰু আজি মই গৈ উপস্থিত হৈছোঁ এখন ব্যতিক্ৰমী পূজা। ব্যতিক্ৰমী এইটো কাৰণেই যে এই পূজাভাগৰ মূৰ্তিজনা হৈছে কাঠৰে নিৰ্মিত আৰু এই পূজাভাগ বহু বছৰৰ পুৰণি আৰু 140 বছৰৰ পুৰণি এই পূজাভাগ। ভিতৰলৈ মই সোমাই গৈছোঁ, বহুত দিনৰ পৰা শুনি আছিলোঁ। আমাৰ স্থানীয় যিখিনি পূজা আছে তাৰ পৰা যথেষ্টখিনি ইয়াত দূৰ হয়, সেইটো কাৰণে অহা হোৱা নাছিলে। আজি আহিছোঁ, ভিতৰৰ পৰিৱেশটো অকণমান আপোনালোকক দেখাই দিছোঁ। লগতে এভাগ মন্দিৰ আছে তাতে আছিলে। আৰু ইয়াত চেলফিৰ কাৰণে এটা চেলফি পইণ্ট ৰখা হৈছিলে আৰু তাত এয়া হৈছে পৰিৱেশ, সকলোৱে চেলফি ৰখাত ব্যস্ত। আৰু মই গৈছিলোঁ মোৰ জাৰজনীৰ লগত। বহুতো ভক্তৰ সমাগম হৈছিলে। ইয়াত দেখিছিলোঁ একদম হাইৱেৰ লগতে হয় ছট পূজা। খুব জাগ্ৰত প্ৰতিমা বুলি ক'ব লাগিব, সকলোৰে খুব মানে মানে মনৰ আশা পূৰ হয় বুলি কৈ এয়া মোৰ যা আৰু মই আৰু স্থানীয় এজন ব্যক্তিৰ সৈতে সেই পূজাৰ সমিতিৰ কথা পাতিছোঁ। আহকচোন। নমস্কাৰ দাদা, আপুনি এই দেৱীজনাৰ বিষয়ে অকণমান কৈ দিবচোন। এইখনি কাঠৰ দুৰ্গা প্ৰতিমা, এইবুলি 140তম বৰ্ষত গৈ দিছে। আচলতে 1885 চনৰ পৰাই এই দুৰ্গোৎসৱখন উদযাপন কৰি অহা হৈছে আৰু কাঠৰ প্ৰতিমাত পূজা অৰ্চনা চলিছে 1901 চনৰ পৰা। গতিকে দুৰ্গোৎসৱখনে 140তম বৰ্ষ আৰু কাঠৰ দুৰ্গা প্ৰতিমাৰ এই বৰ্ষ গৌৰৱ হৈছে গৌৰৱ উজ্জ্বল 130তম বৰ্ষ। আৰু 1901 চনৰ পৰা যি পূজা অৰ্চনা কাঠৰ দুৰ্গা প্ৰতিমাত চলি আহিছে, সেই দুৰ্গা প্ৰতিমাকে ধৰি আন বাকী দেৱ দেৱীসমূহ নিৰ্মাণ কৰিছিল এজন স্থানীয় শিল্পী। তেওঁৰ নাম আছিলে লেখধৰ শৰ্মা, লগতে লেহেলা খনিকৰ। আৰু তেওঁৱেই সেই মূৰ্তি নিৰ্মাণ কৰিছিলে আৰু তেওঁৰ নিৰ্মাণ কৰা মূৰ্তিটোৱে 1901 চনৰ পৰা বৰ্তমানলৈকে নিৰৱচ্ছিন্নভাৱে পূজা অৰ্চনা চলি আহিছে। জাগ্ৰত প্ৰতিমাৰ ওপৰত এক প্ৰবাদ আছে, মানুহে যি মনৰ কামনা কৰে ইয়াৰ পৰা পায়। আৰু অষ্টমী নৱমী, সপ্তমী অষ্টমী নৱমী দশমী গোটেইকেইটা দিনতে ভক্তপ্ৰাণ ৰাইজৰ এক অভূতপূৰ্ব সমাগম হয়। আৰু এইবাৰ পূজা যিহেতু তিনিদিনীয়া পৰিছে, আজি সপ্তমী, আজিও ভক্তপ্ৰাণ ৰাইজৰ সমাগম হৈছে আৰু কাইলৈ অষ্টমী নৱমী এবাৰ একেদিনা পৰিছে, পূজা তিনিদিনীয়া হৈছে আৰু কাইলৈও ইয়াতকৈ বহুত ভক্তপ্ৰাণ ৰাইজৰ সমাগম হ'ব, সেয়াই আৰু। গতিকে এই পূজাখনৰ এক মাহাত্য আছে। কাঠৰ প্ৰতিমা সকলোৱে জানে যে দেৱী প্ৰতিমা বিসৰ্জন দিয়া হয়, তো আপোনালোকে কেনেধৰণে কি প্ৰক্ৰিয়াৰে বিসৰ্জন দিয়া হয় অকণমান ক'ব নেকি? ইয়াৰ যিটো কাঠৰ প্ৰতিমা, ইয়াৰ যি সাজ সজ্জা প্ৰতি বছৰে সলনি কৰা হয়, দাতা থাকে, দাতাসমূহে সাজ সজ্জা প্ৰতি বছৰে প্ৰদান কৰে, আ অলংকাৰ প্ৰদান কৰে আৰু প্ৰতি বছৰে ৰং বৰণ, আ অলংকাৰ আৰু নতুন সাজ সজ্জা মানে পিন্ধায় দেৱীক
ষষ্ঠীৰ বেদীত স্থাপন কৰা হয় আৰু যেতিয়া দশমী হয় যিহেতু কাঠৰ প্ৰতিমা সেইসমূহ অলংকাৰ হওক সাজ সজ্জা ৰং বৰণ সেয়া আকৌ গুচাই মেলি সযতনে দেৱীক থৈ দিয়া হয় পিছৰ বছৰলৈ আকৌ পুনৰাই এই প্ৰক্ৰিয়াটো চলি থাকে আৰু বিসৰ্জন দিয়া হয় মাত্ৰ আপোনাৰ নৱপত্ৰিকা বুলি যি দেৱীৰ কাষত কলগছৰ ওপৰত যে নৱপত্ৰিকা হেৰি হয় সেই নৱপত্ৰিকাহে আপোনাৰ দশমীৰ দিনাখন বিসৰ্জন দিয়া হয় বাকী কাষৰ প্ৰতিমা পুনৰাই পিছৰ বছৰৰ কাৰণে সংৰক্ষণ বা সযতনে থৈ দিয়া হয় আৰু পিছৰ বৰ্ষত আকৌ ৰং ফুৰিকাৰে প্ৰাণ দিয়া হয় দেৱী প্ৰতিমা। ধন্যবাদ দাদা ইমান ধুনীয়া তথ্যখিনি দিয়াৰ কাৰণে আৰু সকলোলৈকে দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰিলোঁ। ধন্যবাদ। শেষত পুনৰবাৰ দুৰ্গোৎসৱৰ শুভেচ্ছা জ্ঞাপন কৰি আপোনালোকৰ পৰা বিদায় মাগিছোঁ। ভিডিঅ'টো চাই ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এটা কৰিবলৈ নাপাহৰিব। আজিলৈ ধন্যবাদ। জে মাতা দি।